হেল্ল' ৱেলকাম টু দ্য চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা পৰীক্ষালে আৰু এক মাহমান আছেগৈ বাকী আমাৰ যদি আমি যিকেইটা ডেট পাইছোঁ সেইমতে পৰীক্ষা হয় মানে পোন্ধৰ ছেপ্টেম্বৰ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰ তেনেকুৱাতে যদি আমাৰ পৰীক্ষা হয় তেতিয়াহ'লে পোন্ধৰ ছেপ্টেম্বৰ যিটো পৰীক্ষা হ'ব হায়াৰ ছেকেণ্ডেৰী লেভেলৰ তাৰ কাৰণে আমাৰ হাতত মাত্ৰ আৰু একমাহমান সময় বাকী থাকেগৈ আৰু এইটো সময়ত এইটো কথা গম পোৱাৰ লগে লগে নিশ্চয় সকলোৱে মনত অলপমান এটা খুদুৰণি আছে বা ভয় বহুতেই কৰিছে যিখিনি ষ্টুডেণ্টছে বহুত দিন ধৰি প্ৰিপেৰেশ্যন কৰি আছে এই এমাহৰ ভিতৰতে গোটেই গেমটো হ'ব এই একমাহটো আপোনালোকে কেনেকৈ ইউটিলাইজ কৰে সেইটোৰ ওপৰত বহুতখিনি কথা ডিপেণ্ড কৰিব এই একমাহটোত যদি কিছুমান কথা ভুল কৰে সেইখিনিয়ে আপোনালোকক পৰীক্ষাটোত সফল নোহোৱাকৈ আপোনালোকক ৰাখি দিবও পাৰে গতিকে এই এমাহটোত কি কৰিব লাগে বা সাধাৰণতে এজন এস্পাইৰেণ্টে কি কৰে যাৰ চিলেকশ্যন হয় তেওঁলোকে বা মই কেনেকৈ পাছ কৰিছিলোঁ মোৰ সেই লাষ্টৰ একমাহৰ সময়খিনি সেই বিষয়ে আমি ক'ম আমাৰ মক টেষ্টৰ বিষয়ে মই ক'ম কাৰণ আজি যিখিনি কথা ক'ম তাতে মক টেষ্টৰ এটা ইম্পৰ্টেঞ্চ থাকিব তেতিয়া মক টেষ্টৰ কথা মই যেতিয়া ক'ম আমাৰ আমাৰ যিটো মক টেষ্ট আছে মই সেইটো বিষয়ে তেতিয়া ক'ম তাৰ মাজতেই তো মূলতঃ এই ভিডিঅ'টোত আমি আমাৰ যিখিনি সময় আছে বৰ্তমানৰ এমাহ বা অলপ তাতকৈ বেছি পাঁচ ছয় দিন বেছি সময় যে আছে এই সময়খিনিক আমি দুটা পাৰ্টত ভাগ কৰি পেলাই কথা পাতিম আজি প্ৰথম পাৰ্টটো আমি এতিয়াৰ পৰা আজিৰ পৰা একত্ৰিছ আগষ্টলৈকে আমি কেনেকৈ কটাম আৰু এক ছেপ্টেম্বৰৰ পৰা চৈধ্য ছেপ্তেম্বৰলৈকে কেনেকৈ কটাম কি কৰিব লাগিব দুটা ভাগত ভাগ কৰি পেলাই ক'ম ত' এতিয়া আজিৰ পৰা যদি মই কওঁ বা আগষ্টৰ এঘাৰ তাৰিখৰ পৰা যদি কওঁ আগষ্টৰ একত্ৰিছ তাৰিখলৈকে আমাৰ হাতত বিছদিন সময় থাকে আৰু এক ছেপ্টেম্বৰৰ পৰা চৈধ্য ছেপ্তেম্বৰলৈ আমাৰ হাতত সময় থাকিব কিমান পোন্ধৰ দিন চৈধ্য দিন এনেকুৱাখিনি সময়ত তোক দুটা পেটাৰ্ণত মই ক'ম দুটা মানে টাইম চিডিউলৰ কথা ক'ম কেনেকৈ কৰিব লাগে ঠিক আছে প্ৰথম এইকেইদিন কি কৰিব তাৰপিছত কি কৰিব প্ৰথম কথা হ'ল বহুত কিবা বিশেষ কথা নহয় আপোনালোকে বহুতে হয়তো জানে বহুতে হয়তো ইয়াৰে কিছু আধা জানে আধা নাজানে তেনেকুৱা কথা মই ক'লে আপোনালোকে ৰিলেট কৰিব পাৰিব কিন্তু এইমতেই কৰিব কামখিনি তেতিয়া আপোনালোকৰ কাৰণে বহুত হেল্প হ'ব এই লাষ্টৰ সময়খিনি মেইনটেইন কৰাটো নহ'লে বহুতৰ খেলি মেলি হয় আৰু লাষ্টত গৈ পেলাই গোটেই গেমটো মানে বেয়া হৈ যায়গৈ ঠিক আছে ত' প্ৰথম মই কি কৰিব লাগে এতিয়াৰ পৰা একত্ৰিছ আগষ্টলৈকে এই মাহটোত আপোনালোকে কি পঢ়িব কি নপঢ়িব সেইটো কথা মই ক'ম ফাৰ্ষ্ট যদি কিবা আপোনালোকৰ টপিক কমপ্লিট হোৱা নাই মোৰ প্ৰথম পইণ্টটো এইটো যে যদি আপোনালোকৰ কিবা টপিক কমপ্লিট হোৱা নাই এতিয়াও ইম্পৰ্টেণ্ট টপিক ঠিক আছে জি কে কথা আপোনালোকে নক'ব ইয়াতো বিশেষকৈ কাৰণ জিকে টপিক আনলিমিটেড কেতিয়াও শেষ নহয় সেইটো পঢ়ি কিন্তু ইম্পৰ্টেণ্ট টপিক যদি কিবা জিকে শেষ হোৱা নাই আপোনালোকে এই বিছ দিনৰ ভিতৰত কমপ্লিট কৰক মেথছৰ আৰু ৰিজনিঙৰ এটাও টপিক এৰি নাযাব যিমান টপিক আছে প্ৰতিটো টপিক আপোনালোকে যদি কিবা বাকী ৰৈছে ইমান দিন পঢ়ি আছে নিশ্চয় কমপ্লিট হৈছে বহুতে হয়তো ৰিভিজনো কৰিছে কিন্তু যদি কিবা বাকী আছে এইকেইদিনৰ ভিতৰত কমপ্লিট কৰক ইংলিছ এটা চেলেঞ্জ কাৰণ নতুনকৈ বহুত মাৰ্কছ বঢ়াই দিলে গতিকে ইংলিছত যদি কিবা টপিক ৰৈ গৈছে আপোনালোকে সেই টপিকো এইকেইদিনৰ ভিতৰতেই এই একত্ৰিছ আগষ্টৰ ভিতৰত কমপ্লিট কৰক পঢ়া লাগিলে দহ ঘণ্টাৰ পৰা পোন্ধৰ ঘণ্টালৈকে বঢ়াই দিয়ক এইকেইদিনৰ কাৰণে মাত্ৰ বিশ দিনৰ কাৰণে কিন্তু আপোনালোকে কিবা টপিক যদি ৰৈ গৈছে এইকেইদিনৰ ভিতৰতেই কমপ্লিট কৰিব লাগিব এক আগষ্টৰ পৰা নতুন একো পঢ়িব আপোনালোকে নোৱাৰিব কিন্তু এইদিনৰ ভিতৰতে কম্প্লিট কৰিব লাগিব মোৰ প্ৰথম কথা সেইটো ঠিক আছে আৰু এক ছেপ্টেম্বৰৰ পৰা কি কৰিব লাগিব মই সেইটো কথাও ক'ম নেক্সট পাৰ্ট অফ ভিডিঅ'টো অকে দেন দুই নম্বৰ কথা মেথছ আৰু ইংলিছক লৈ বহুতৰ টেনচন মোক মই বহুত মেছেজ পাওঁ কিন্তু তাক লৈ পেলাই একো টেনচন নল'ব মেটছ ইংলিছত আপোনাৰ যি অৱস্থা বেলেগৰ সেই অৱস্থা আৰু কোনোবা যদি মেথছত ভালো সেই মানুহক মই দেখিছোঁ যি কে বেয়া সেই মানুহখিনি বহুত মানুহ এনেকুৱা মই দেখিছোঁ বা ইংলিছত কোনোবা ভাল আছে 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 তেওঁ জিকেট বেয়া ঠিক আছে বা মেটছত বেয়া এনেকুৱা মানুহ মই বহুত দেখিছোঁ গতিকে সবতেই ষ্ট্ৰং পইণ্ট উইক পইণ্ট থাকে টেনচন ল'ব লগা নাই আপোনাৰ যদি মেথছ উইক হয় মই এগেইন কৈ আছোঁ জিকে ষ্ট্ৰং কৰক বিশেষকৈ ছ'চিয়েল চাইন্স পাৰ্টটো ভালকৈ কৰক ষ্ট্ৰং কৰক ছ'চিয়েল চাইন্সত আপোনালোকে কিতাপকেইখন চাই পেলাই পঢ়ি পেলাই আপোনালোকে ভাল এটা স্ক'ৰ কৰিব পাৰিব সেইটো কৰক আৰু ইংলিছটো কিন্তু এডিং দিব ইংলিছত ৰিডিং কম্পিটিশ্যনত ময়ো কৰাই যিমান বাৰু কৰাই দিম পৰীক্ষা আগলৈকে সেইখিনি ফ'ল' কৰি থাকক আপোনালোকে ঠিক আছে ভয় কৰিব লগা একো নাই কিন্তু ভয় কৰিলে গোটেই গেম তাতে শেষ হৈ যাব ভয়তেই আধা গেম হাৰি যাব আপুনি ঠিক আছে গতিকে একো ভয় নকৰিব যোনে মেথছৰ ইংলিছ নোৱাৰে যিখিনি নিজৰ ষ্ট্ৰং পইণ্ট আছে তাত গুৰুত্ব দিয়ক ছ'চিয়েল চাইন্স ষ্ট্ৰং পইণ্ট হয় তাত গুৰুত্ব দিয়ক কোনোবা যদি আৰ্টৰ পৰা পঢ়া ষ্টুডেণ্ট আছে মেথছ নাজানে ঠিক আছে তাত ভাল স্ক'ৰ কৰিম বুলি আপোনালোকে ধৰি লওক ছ'চিয়েল চাইন্সৰ ক্লাছ মোৰ তাতে চলি আছে আপোনালোকে ইউটিউবত গ'লেই চাব পাবই ভিডিঅ' দিয়া আছে কালিও দিছোঁ সেইখিনি চাই থাকিব অকে দুই নম্বৰ পইণ্ট সেইটো তিনি নম্বৰ পইণ্ট আপোনালোকে ভয় নকৰে যে কোনোবা বহুত টেলেণ্টেড মানুহ আছে কোনোবা ইঞ্জিনিয়াৰ বি টেক কৰা ল'ৰা আছে সি পৰীক্ষা দিব ঠিক আছে বহুত আৰ্টৰ বেকগ্ৰাউণ্ডৰ পৰা এনেকুৱা হয় তাৰমানে বা বহুতে ইংলিছত মাষ্টাৰ্ছ কৰি থৈছে এনেকুৱা এনেকুৱা চোক ল'ৰা ছোৱালী আছে ইংলিছ মিডিয়াম স্কুলত পঢ়া সিহঁতৰ কাৰণে ভাল হৈ গ'ল ইংলিছ ইমান ইমান আহিছে ঠিক আছে ত' তেনেকুৱা কথা নহয় টেলেণ্ট ইম্পৰ্টেণ্ট হয় কিন্তু যেতিয়া আপুনি হাৰ্ড ৱৰ্ক কৰে তেতিয়া মই কৈছোঁৱেই টেলেণ্টক বিট কৰিব পাৰে আৰু যেতিয়া স্মাৰ্ট ৱৰ্ক কৰে আপুনি টেলেণ্টেডেড থকা মানুহ এটা আৰু হাৰ্ড ৱৰ্ক কৰা মানুহকো বিট কৰিব পাৰে আৰু আমাৰ চেনেলত আমি যিমানবোৰ কথা পাতোঁ সেইবিলাকে কথা পাতোঁ স্মাৰ্ট ৱৰ্ক স্মাৰ্ট ষ্টাডি কেনেকৈ কৰিব পাৰে গতিকে ইমানেই যদি ফ'ল' কৰি আছে তেনেকৈ কৰক আপোনালোকে নিশ্চয় চাকি চব ভয় কৰিব লগা একো নাই চবৰে মই কৈছোঁ এগেইন উইক পইণ্ট ষ্ট্ৰং পইণ্ট থাকেই সেই বস্তুটো অ'কে মই কিয় কৈছোঁ ভয় কৰা কথাটো কাৰণ এই বস্তুটোৱে লাষ্টত গৈ এই এক মাহত এনেকুৱা হাত ভৰি কপি বনোৱা বহুতৰ সেই বস্তুটোৱেই শেষ কৰি দিব ইমান দিনৰ গোটেই কষ্ট অথলে যাবগৈ তাৰমানে ভয় যে ইমান কোনো কৰিব নালাগে ঠিক আছে এটা পৰীক্ষা হয় ভয় ইমান কৰিব নালাগে অ'কে নেক্সট এম চি কিউ প্ৰেক্টিচ মই কওঁ যে এম চি কিউ নকৰিব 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 আমি কি কৰিব লাগে কনচেপ্ট পঢ়িব লাগে এতিয়া হ'ল কনচেপ্ট পঢ়িলোঁ এতিয়া পঢ়ি থাকিম কিন্তু আজিৰ পৰাই যদি কোনোবাই এতিয়ালৈকে এম চি কিউ একদম প্ৰেক্টিছ কৰা নাই আজিৰ পৰাই এম চি কিউ প্ৰেক্টিছ কৰা ষ্টাৰ্ট কৰক ষ্টাডি আই কিউ যিটো ইউটিউব চেনেল আছে এক কৰতকৈ বেছি তাত ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকৰ ষ্টাডি আই কিউ চেনেলত বিপান গোৱেল ঠিক আছে বিপান গোৱেল বুলি চাৰ্ছ কৰিব ছাৰ বহুত মাধাথন ক্লাছ থাকে এম চি কিউ পলিটি পাব বেলেগ জিঅগ্ৰাফী বেলেগ পাব হিষ্ট্ৰি বেলেগকৈ পাব ইনমি বেলেগকৈ পাব আৰ্ট এণ্ড কালচাৰ বেলেগকৈ পাব চব আপোনালোকে তাৰ পৰা এম চি কিউ প্ৰেক্টিছ কৰক বেলেগ কোনো চেনেলৰ পৰা কৰিব নালাগে ঠিক আছে এম চি কো প্ৰেক্টিছ অকল বিপন গঞ্জাৰৰ পৰা কৰিলেই হ'ব ইণ্ডিয়া লেভেলৰ কাৰণে আচাম লেভেলৰ কাৰণে অসমৰ চেনেল ষ্টাডি ইনচাইড আপোনালোকে ছ'চিয়েল চাইন্সো কৰাই আছে তাত কৰিব পাৰে ঠিক আছে এম চি কো প্ৰেক্টিছ এতিয়াৰ পৰা ডেইলি এক ঘণ্টা এম চি কিউ প্ৰেক্টিছ ঠিক আছে বিপান গোৱেল ছাৰৰ পৰা মই দুবাৰ কৰিছোঁ কথাটো সেইটো কৰিব লাগিব এইকেইদিনৰ ভিতৰত এইটোতো একদম লাষ্টলৈকে চলিব এতিয়াৰ পৰা একদম পৰীক্ষা আগলৈকে চলাই থাকিব লাগিব ঠিক আছে তাৰপিছত যিটো লাষ্টৰ কথাটো সেইটো হৈছে মকটেজ দিয়াৰ টাইম এই প্ৰথম পইণ্টতে যে কৈছিলোঁ যে কিবা টপিক যদি ৰৈ গ'ল আপোনালোকৰ তেতিয়াহ'লে সেই টপিকখিনি কমপ্লিট কৰক কেনেকৈ গম পাব কিবা ইম্পৰ্টেণ্ট টপিক মোৰ ৰৈ গৈছে নেকি মই কৈছোঁ যিকেইটা আপোনালোকৰ আনলিমিটেড টপিক ষ্টেটিক জিকে এশ দুশ এক হাজাৰটা টপিক মই আজি বনাই দিব পাৰোঁ তাৰ কোনো শেষ নাই কিন্তু ইম্পৰ্টেণ্ট টপিকখিনি আমি কৰি যাব লাগিব এতিয়া গম কেনেকৈ পাব যে ইম্পৰ্টেণ্ট টপিক মই পাৰিছোঁ নে নাই ইমান দিন পঢ়ি পেলাই বা মোৰ কিবা ৰৈ গৈছে নেকি তাৰ কাৰণে বেষ্ট টুৱে হ'ল এটা মক টেষ্ট দিয়া যদি আপোনালোকে মক টেষ্ট এটা দিয়ে সেই মক টেষ্টটোত আপোনালোকে যদি কিছুমান কুৱেশ্যনছ নোৱাৰে তেতিয়াহ'লে ৰিলেট কৰিব লাগে যে সেই যিটো কুৱেশ্যন আহিছে এই কুৱেশ্যনটো যে মই নোৱাৰিলোঁ এইটো কোনটো টপিকৰ এইটো ডেমছ অফ ইণ্ডিয়া নে নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়াৰ টপিক হয় ঠিক আছে নে ভিটামিন ৰিলেটেড নে ডিজিজ ৰিলেটেড নে বায়'জিৰ নে কেমেষ্ট্ৰিৰ ক'ৰ কুৱেশ্যন হয় এইটো নে ইম্পৰ্টেণ্ট ইনভেনশ্যনছ ৰিলেট ৰিলেটেড কুৱেশ্যন হয় যেতিয়া আপোনালোকে গম পাব যে এই কুৱেশ্যনটো পঢ়া পৰা নাই মানে তাৰমানে বুজিব যে সেই টপিকটো মোৰ ভালকৈ হোৱা নাই তো এইকেইদিনৰ ভিতৰত সেই টপিকটো আপোনালোকে ভালকৈ পঢ়িব লাগিব তেনেকৈ চবতে মেথছৰ যদি কিবা নোৱাৰে ইংলিছৰ যদি নোৱাৰে ৰিজনিঙৰ যদি নোৱাৰে আপোনালোকে সেইটো মক পেষ্ট দিলে গোটেই বস্তুটো গম পাব মক পেষ্ট আপোনালোকে যিকোনো জেগাৰ পৰা দিব পাৰে কিন্তু চাব লাগে যে ভাল অথেণ্টিক হয়নে নহয় পৰীক্ষাৰ লগত ৰিলেট কৰি পেলাই বনাইছেনে নাই বহুত মক পেষ্ট এনেকুৱা থাকে যিবিলাক বহুত এ পি এছ চি লেভেলত বনাই থকা মই দেখিছোঁ সেইবিলাক দিলে আপোনালোকে অকণমান ঢকাই এটা খাই যাব দিগদাৰ হ'ব অ'কে আৰু এইখিনিতে সেইকাৰণে মই কৈ দিওঁ আমাৰ এটা মক পেষ্ট আছে আমি লঞ্চ কৰিছিলোঁ সেইটো বিষয়ে মই আপোনালোকক অকণমান কৈ দিছোঁ শুনি লওক যদি বিচাৰে আপোনালোকে ল'ব পাৰিব আমি আমাৰ কালি এটা মক্টেচ লঞ্চ কৰিছিলোঁ এ ডি আৰ ই ন' মানে নতুন পেটাৰ্ণত আপোনালোকে ছাইডত গোটেই আমাৰ ডিটেইলছটো দেখিবলৈ পাইছে ইয়াত কেনেকুৱা গোটেইখিনি লিখা আছে একদম ওপৰত যিটো কথা লিখা আছে যে মেট বাইছিলেক্টেড কেণ্ডিডেটছ তাৰমানে আমি যোৱা বছৰ এ ডি আৰ ই পাছ কৰা তেৰ চৈধ্যজনমান মানুহ আৰু এ পি এছ চি পাছ কৰা মানুহ আছে বেলেগ বেলেগ পৰীক্ষা এ পি এছ চিৰ তেওঁলোকে মিলি পেলাই আমি এটা নতুন পেটাৰ্ণত মক্টে চিৰিজ বনাইছোঁ নতুন পেটাৰ্ণ মানে কি আমাৰ যে এতিয়া ছ'চিয়েল চাইন্সৰ কুৱেশ্যন যে ত্ৰিছটা আহিব বুলি ক'লে ইংলিছত যে আগতে বিশটা আহিছিলে এতিয়া পঁয়ত্ৰিছটা আহিব বুলি ক'লে ইংলিছ কাম্প্ৰিহেনশ্যনটো যে অলপ বেলেগ হৈ গ'ল আমি কি হ'ব আইডিয়াই পোৱা নাই চবেই হয়নে তো কেনেকুৱা হ'ব পাৰে পেপাৰখন আমাৰ যিখন পেপাৰ আমি পৰীক্ষাত দেখিবলৈ পাম সেই পেপাৰখন কেনেকুৱা হ'ব পাৰে তেনেকুৱা চেবাৰ এখন মডেল পেপাৰ আমি বনাইছোঁ এখন নহয় চাৰিখন বনাইছোঁ তেনেকুৱা পেপাৰ আমি ত' ৰিটেইলছখিনি ইয়াতে লিখাই আছে আপোনালোকে লৈ ল'ব পাৰিব মই এবাৰ পটককৈ কৈ দিছোঁ ৰিটেইছখিনি তাৰপিছত মই কেনেকৈ ল'ব লাগে সেইটো কথাও কৈ দিম চ' ছেবা মডেল পেপাৰ একদম ছেবা যেনেকুৱা পেপাৰ আহিব আমি তেনেকুৱা ধৰণৰ পেপাৰখিনি বনাইছোঁ আৰু যিখিনি কুৱেশ্যন লেভেল আছে যাবাৰ এৰি যেনেকুৱা লেভেলৰ কুৱেশ্যন আছিলে আমি তেনেকুৱাই দিছোঁ কাৰণ এইবাৰো তেনেকুৱাই আহিব তাতকৈ টান কুৱেশ্যন কোনো কাৰণত নাহে ঠিক আছে সেইটো লেভেলত দিছোঁ আপোনালোকে দি চালে গম পাব যে আপোনালোকৰ কিমানখিনি প্ৰেপেৰেচন চলি আছে এতিয়া নতুন পেটাৰ্ণটোৰ হিচাপত অ'কে তাৰপিছত স্পেচিয়েল ফ'কাছ অন ইংলিছ এণ্ড ছ'চিয়েল চাইন্স ছ'চিয়েল চাইঞ্চৰ যিটো ছেকশ্যন এটা থাকিব আমাৰ থাৰ্টি মাৰ্কছৰ সেই গোটেই ছেকশ্যনটোত আমি যিমান কুৱেশ্যন দিছোঁ চব আমাৰ ছ'চিয়েল চাইন্সৰ কিতাপৰ পৰা আমি লৈছোঁ কোনো বেলেগ চৰ্চৰ পৰা লোৱা নাই চব আমাৰ যিবিলাক কিতাপ আছে ছেবাৰ আমি সেইবোৰ খুলিছোঁ খুলি খুলি চাই তাৰ পৰা দিছোঁ আৰু মইতো ছচিয়েল চাইঞ্চ পঢ়াই আছোঁ বহুত দিনৰ পৰা গতিকে সেইখিনি মোৰ ভালকৈ আইডিয়া আছে সেই ছেকশ্যনটো বনাইছোঁ আৰু ইংলিছ যিটো চবতচে ইম্পৰ্টেণ্ট আমাৰ হৈ গ'ল এতিয়া কাৰ জি কেট ছিক্সটি ফাইভ মাৰ্কছ থাকিব আৰু তাৰপিছতে ছেকেণ্ড হাইষ্ট মাৰ্কছ আমাৰ থাকিব ইংলিছত ছিক্সটি মাৰ্কছ গতিকে ইংলিছত আমাৰ চব টপিকৰ এভৰিথিথিং টপিক আমি কভাৰ কৰিছোঁ তাতে চব মানে আমি মেট্ৰিকত যিবিলাক আনকি পঢ়িছিলোঁ কম্বাইন ছেণ্টেঞ্চ টেক কুৱেশ্যন তালৈকে মই এৰা নাই চব টপিক কভাৰ কৰি দিছোঁ যাতে আপোনালোকে যদি কোনোবা এটা কুৱেশ্যন নোৱাৰে তেতিয়া যাতে আইডিয়া পায় যে এই টপিকটো তাৰমানে মোৰ পঢ়া হোৱা নাই মই পঢ়িব লাগিব সেই আইডিয়াটো পাব কাৰণে চব এড কৰিছোঁ ইয়াতে আমি তাৰপিছত ট'টেল নম্বৰ অফ মক টেষ্ট আপোনালোকে চাৰিটা থাকিব আৰু প্ৰতিটো মক টেষ্টত এশ পঞ্চাছটাকে কুৱেশ্যন থাকিব যিহেতু নতুন পেটাৰ্ণত এশ পঞ্চাছটা কুৱেশ্যন থাকিব হয়নে যিকে আমাৰ থাৰ্টি ফাইভ ছ'চিয়েল থাৰ্টি মেথছত আমাৰ থাৰ্টি ইংলিছত আমাৰ থাৰ্টি ফাইভ ৰিজনিঙত টুৱেণ্টি এনেকৈ যিহেতু আমাৰ ট'টেল মিলাই পেলাই ওৱান ফিফটি কুৱেশ্যন থাকিব আমি ওৱান ফিফিটি কেশ্যন দিছোঁ প্ৰতিটো মক টেষ্টত তেনেকৈ ট'টেল চাৰিটা মক টেষ্ট আছে এটা পি ডি এফত কম্বাইন কৰি পেলাই আমি তাক বনাইছোঁ আৰু চিলবাছত যিমান টপিক আছে আমি চব কভাৰ কৰিছোঁ এটা মক টেষ্টতে যদি গোটেই কভাৰছ চিলেবাছ আমাৰ হোৱা নাই নেক্সট মক টেষ্টত যি যিবিলাক টপিকৰ ওপৰত প্ৰথমটোত কুৱেশ্যন দিয়া হোৱা নাই ছেকেণ্ডটোত দিছোঁ যিবিলাক কুৱেশ্যন ছেকেণ্ডটো দিয়া নহ'ল যিবিলাক টপিকৰ পৰা কুৱেশ্যন থাৰ্ড মক টেষ্টত দিছোঁ এনেকৈ আমি চাৰিটা মক টেষ্টত ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আছে ট'টেল মেথছ ইংলিছ ৰিজিং ছ'চিয়েল চাইন্স ৰিডিং কম্প্ৰিহেচন দিছোঁ তব মিলাই পেলাই ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আছে আৰু আমাৰ গোটেই চিলবছ যিখন থাকে যিকোনো কম্পিটিটিভ একজামৰ গোটেইখিনি আমি তাতে কভাৰ কৰিছোঁ আৰু আনচাৰটোও আপোনালোকে লগতে ইয়াত পাব আমাৰ আনচাৰটোও থাকিব যিবিলাক শুদ্ধ এনচাৰ সেইবিলাক ৰেড মাৰ্ক কৰি দিয়া থাকিব আপোনালোকে তাৰ পৰা চাই ল'ব তেনেকৈও পাৰিব গতিকে এইখিনি হৈছে আমাৰ মক টেষ্টৰ বিষয়ে আপোনালোকে যদি চাব বিচাৰে যে নতুন পেটাৰ্ণ পেপাৰখন কি হ'ব কাৰণ যোৱাবাৰ পেপাৰ বেলেগ আছিলে এশটা কুৱেশ্যনৰ আছিলে এতিয়া ডেৰশ হ'ল ইংলিছৰ ৰিডিং কম্পিটেশ্যন ইংলিছ লেংগুৱেজ বুলি নতুন ছাবজেক্ট আহিলে ছ'চিয়েল চাইন্স বুলি নতুনকৈ ভৰালে গতিকে অলপ চেঞ্জ যিহেতু হ'ল এই চেঞ্জ পেটাৰ্ণত এইবাৰ পেপাৰখন কেনেকৈ অহাৰ চান্স আছে সেইটো যদি জানিব বিচাৰে আমাৰ মক টেষ্টকেইটা আপোনালোকে দি চাব পাৰে দিবলৈ হ'লে আপোনালোকে কেনেকৈ ল'ব পাৰিব ইয়াতে আমি কাষৰ এটা স্কেনাৰ আপোনালোকৰ কাৰণে দিয়া আছে এই স্কেনাৰটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব নাইণ্টি নাইন ৰুপিছ আৰু নাইণ্টি নাইন ৰুপি পে' কৰি পেলাই যদি আপোনালোকে তলত যিটো নাম্বাৰ এইটো দিয়া আছে এই নাম্বাৰটোত স্ক্ৰীণশ্বটটো পঠাই দিব আপোনালোকে মকেজটো পি ডি এফ ফৰ্মেটত পাই যাব অলপ দেৰি লাগিব পাৰে দুই ঘণ্টা তিনি ঘণ্টা চাৰি ঘণ্টা বাট পাই যাব একো টেনশ্যন নম লগা নাই আৰু যদি স্কেনাৰটোত পে'মেণ্ট নহয় কিবা কাৰণত খেলি মেলি পায় আপোনালোকে তেতিয়াহ'লে স্কেনাৰটোৰ তলত এটা নাম্বাৰ দিয়া আছে জি পে' বুলি সেই নাম্বাৰটোত গুগল পে'ও ডাইৰেক্টলি কৰিব পাৰে কিন্তু সেই নাম্বাৰটোত কোনেও স্ক্ৰীণশ্বট নপঠাব ফোন নকৰিব একো নকৰিব যি আছে মেছেজ দিব লগা স্ক্ৰীণশ্বট পঠাব লগা এই নাম্বাৰটোত পঠাব ঠিক আছে আৰু এনেকৈ কৰিলে আপোনালোকে গোটেই চাৰিওটা মকেজ নতুন পেটাৰ্ণত এশ পঞ্চাছটাকৈ য'ত কুৱেশ্যন আছে গোটেইখিনি পাই যাব চ' মক টেষ্টৰ বিষয়ে আপোনালোকে গম পালে মই ক'লোঁ ঠিক আছে আপোনালোকে ল'ব পাৰে দিব পাৰে মক টেষ্টটো আৰু লগতে মই এটা ভিডিঅ' কালি পৰহি এইকেইদিনতে লৈ আহিম যে মক টেষ্ট কেনেকৈ দিব লাগে আৰু দিয়াৰ পিছত তাক এনালাইজ কেনেকৈ কৰিব লাগে বহুত ইম্পৰ্টেণ্ট আমাৰ চেণ্ট্ৰেল গভমেণ্টৰ যিবিলাক জব ওলাই ন তাতে যিসকল টপাৰ্ছ থাকে তেওঁলোকৰ ইণ্টাৰভিউ মই যেতিয়া চাওঁ তেতিয়া মই এইটো কথা প্ৰায়ে শুনো যে মক টেষ্ট তেওঁলোকে কিমান দিছিলে আৰু তাক এনালাইজ কেনেকৈ কৰিছিলে এইটো বহুত বেছি ইম্পৰ্টেণ্ট এটা ভিডিঅ' দিম মই মক টেষ্ট লক নলওঁ আমাৰ পৰা বা য'ৰ পৰা লগ যি কৰক সেই ভিডিঅ'টো এবাৰ চাই ল'ব বহুত লাভ হ'ব নাচালে মোৰ একো নাই বাৰু ঠিক আছে মোৰ কোনো কথা নাই কিন্তু আপোনালোকৰ লাভ হ'ব যাই মই এটা ভিডিঅ' কালি পৰহি আপলোড কৰিম যে মক টেষ্ট কেনেকৈ দিব লাগে এনালাইজ কি কৰিব লাগে মক টেষ্ট এটা দিয়াৰ ইম্পৰ্টেঞ্চ কি তাৰ পৰা আমি কি শিকিব পাৰোঁ মক টেষ্ট কিয় দিব লাগে এনেকুৱা এটা ভিডিঅ' মই লৈ আহিম কালি পৰহিৰ ভিতৰত আপোনালোকে সেইটো এবাৰ চাই ল'ব বহুতখিনি আইডিয়া আপোনালোকে পাব এইখিনি আমি ক'লো যে এতিয়া আমি কি কৰিব লাগিব এই একত্ৰিছ আগষ্টৰ ভিতৰত ঠিক আছে তাৰপিছত এক ছেপ্টেম্বৰ বা চৈধ্য ছেপ্টেম্বৰ পৰীক্ষা আগদিনাখনলৈকে আমি কি কৰিম সেইখিনি বিষয়ে মই আপোনালোকক এতিয়া এটা কওঁ প্ৰথম কথা হ'ল সেইকেইদিনত এক তাৰিখৰ পিছত নতুন টপিক একো নপঢ়িব কিয় কাৰণ সেইখিনি হ'ব আমাৰ ৰিভিজনৰ টাইম ঠিক আছে আমি অকল ৰিভিজন কৰিব লাগে সেইখিনি সময়ত বেলেগ কোনো কথা নাই তাতে যিমান পঢ়িলোঁ চব ৰিভিজনৰ আমাৰ আমাৰ পোন্ধৰ দিন আমাক ইনাফ টাইম হয় পোন্ধৰ দিনত আমি ভালকৈ পোন্ধৰ ঘণ্টা পোন্ধৰ ঘণ্টা দি পোন্ধৰ দিন পঢ়ি আৰু ৰিভিজন কৰিম আমাৰ গোটেইখিনি ক্লিয়াৰ হ'ব আমাৰ কনফিডেঞ্চ বহুত বেছি তেতিয়ালৈকে আহি যাবগৈ ঠিক আছে চব নতুন টপিক একো পঢ়িব নালাগে আমি এক ছেপ্তেম্বৰৰ পৰা যদি পোন্ধৰ ছেপ্তেম্বৰতে পৰীক্ষাটো হয় ঠিক আছে আমি সেইটো ধৰি পেলাই কৈ আছোঁ যে পোন্ধৰতে যদি পৰীক্ষাটো হয় দেন কিবা টপিক যদি থাকি যায় মোক টেষ্ট আপোনালোকে মানে পোন্ধৰ ছেপ্টেম্বৰ সময়ত যদি ক'ৰবাত এটা কুৱেশ্যন দেখে যে এইটো কুৱেশ্যন নতুন দেখিলোঁ কিন্তু মই দেখোন টপিকটো পোৱা নাই এইটো অ'কে মই দেখোন পঢ়াই নহ'ল টেনশ্যন ল'ব নালাগে একো তেনেকুৱা বহুত টপিক ওলাব যিবিলাক টপিক আপুনি পঢ়া নাই বেলেগেও পঢ়া নাই কোনো পঢ়া নাই সবেই চব কমপ্লিট কৰিব নোৱাৰে এইটো একদম মিছা কথা ঠিক আছে গতিকে সেই পোন্ধৰ দিনৰ সময়ৰ ভিতৰত যদি নতুন এটা টপিক দেখি যায় যদি আপুনি পঢ়া নাই কেতিয়াও নপঢ়িব তেতিয়াও নপঢ়িব মুঠতে ৰিভিজনত গুৰুত্ব দিব এতিয়া শুনিব লাগিব যে নতুন টপিক এটা পালেনো কিয় নপঢ়িম মই কৈছোঁ নপঢ়িব যদি পঢ়ে ভুল তাতেই হ'ব গোটেই গেম আপোনালোকে একদম বৰবাদ কৰি দিব এইখিনি জেগাতে ইমান দিন পঢ়া গোটেই কষ্ট এনেই তেনেকুৱাতে যায় বেছি লোভত পৰি পেলাই মানুহে যে আৰু পঢ়ি লওঁ আৰু পঢ়ি লওঁ মই ঠিক আছে কথা সেইটো নহয় ৰিভিজনটো ইম্পৰ্টেণ্ট সেই পোন্ধৰ দিন অকল আমি ৰিভিজনৰ কাৰণে ৰাখিম বুলি একদম মানে সেইটো প্ৰতিজ্ঞা ল'ব লাগিব ঠিক আছে এম চি কিউ কথা কি কৈছোঁ মই প্ৰেক্টিছ কৰি থাকিব সেইখিনিটো এতিয়া ষ্টাৰ্ট কৰিব একদম পৰীক্ষা আগদিনাখনলৈকে এম চিকিউত এঘণ্টা এঘণ্টা প্ৰেক্টিছ কৰিব আপোনালোকে আৰু এম চি কিউ যদি কিবা কুৱেশ্যন নোৱাৰে তেতিয়াও ভয় কৰিব লগা একো নাই পেপাৰত আপুনি হাণ্ড্ৰেড মানে ওৱান ফিফটি কুৱেশ্যন আহিব গোটেই এনেও কৰিব নালাগে আপোনালোকে ওৱান ফিফটিৰ ভিতৰত ওৱান টুৱেণ্টি কুৱেশ্যন কৰি আহিলোঁ হ'ব ওৱান টুৱেণ্টি ওৱান টেন এবাৰ দহটা কুৱেশ্যন কৰি আহিলেও আৰামছে গেম হৈ যাব গতিকে কিবা কুৱেশ্যন যদি এম চি কিউ প্ৰেক্টিছ কৰি থাকোঁতে মই যে ক'লোঁ বিপন গোৱেল ছাৰৰ পৰা কৰিবলৈ ষ্টাডি আহিও যদি নোৱাৰেও একো টেনশ্যন নলগা নাই কোনেও চব নোৱাৰে কোনেও মানে সকলো বস্তু নোৱাৰে ঠিক আছে ত' আপুনিও এটা এটা এৰিব লাগিবই কোনো টেনশ্যন লগা নাই জাষ্ট শিকি ল'লে হ'ল গোটেই কথাখিনি আপোনালোকে যেতিয়া নোৱাৰে তাৰ পৰা ঠিক আছে দেন এগেইন ৰিভিজন আমি কৰিম সেই পোন্ধৰ দিনৰ ভিতৰত যিমানখিনি টপিক আছে মই ডিভিজনৰ ওপৰত এটা বেলেগকৈ ভিডিঅ' বনাম ঠিক আছে এই এনেকৈ মক টেষ্টৰ কথা যেনেকৈ বনাম কৈছোঁ ডিভিজনৰ ওপৰত এটা ভিডিঅ' মই ধুনীয়াকৈ বনাম সেই ভিডিঅ'টো আপোনালোকে চাব ফিফটিন ডেজ ৰিভিজন প্লেন এটা বাই দিম মই ধুনীয়াকৈ কোনদিনাখন কি ৰিভিজন কৰিব লাগে কেনেকৈ কৰিব লাগে এটা ডিভিজন প্লেন মই ধুনীয়াকৈ বনাই দিম সেইটো চাই পেলাই আপোনালোকে লাষ্ট পোন্ধৰ দিনৰ ৰিভিজন কৰিব সেইদৰে যিহেতু সময় আছে এতিয়াও এইকেইদিন আপোনালোকে মই কোৱা এই কথাখিনি কৰি থাকক পঢ়ি থাকক ঠিক আছে যেনেকৈ মই ক'লোঁ মক টেষ্ট দিয়ক আপোনালোকে মেটছৰ টেনশ্যন নল'ব ঠিক আছে এম চি কিউ প্ৰেক্টিছ কৰক কিবা টপিক ৰ কমপ্লিট কৰি লওক এই কামখিনি এই বিশ দিনত কৰি লওক বাকী ফিফটিন ডেজ প্লেনটো মই বনাই দিম ৰিভিজনৰ সেইটো ধুনীয়াকৈ তেতিয়া কৰিব পাৰিব ঠিক আছে ত' এইখিনি কথা আৰু ভয় কৰিবলৈ একো নাই মই লাষ্টৰ সেই কথা ক'ম জানো বহুতে ভয় খাই আছে মেছেজো মই পাওঁ তেনেকুৱা আৰামে পঢ়ি থাকক যদি ভয় কৰে গে'মটো তাতেই গোটেই চেঞ্জ হৈ যাব আপোনালোকে নিজে কিমান কনফিডেণ্ট ফিল কৰে সেইটো আচল কথা ঠিক আছে ইয়াতে এই গোটেই গে'মটো পৰীক্ষাত গৈ আপোনালোকে বহুত ভয় কৰিব মই মক টেষ্টৰ ক্ষেত্ৰত সেইটো কথা ক'ম যেতিয়া মক টেষ্ট কেনেকৈ দিব লাগে এইটো কথা ক'ম তেতিয়া মই ক'ম যে মক টেষ্টে কেনেকৈ হেল্প কৰে আমাৰ পৰীক্ষাত আমাক কনফিডেন্স আনাৰ অ'কে চ' এইখিনি আজি ভিডিঅ'টোত যদি মোক তেজকেইটা আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে মই পোৱা ধৰণে আপোনালোকে ল'ব পাৰে মেছেজ কৰিব পাৰে নাম্বাৰ তাতো দিয়াই আছে গতিকে আজিলৈকে ভিডিঅ'টো মানে আকৌ এটা নেক্সট ভিডিঅ'ত সোনকালে লগ পাম থেংক ইউ